গটো না মহমনে মহাত মহে গট কিন্তু মই যা 3 সনৰ পৰাই কাপোৰৰ লগত জড়িত হৈ আছো মই আৰ্ট ফেডৰ জৰিয়তে মানে বহু এক্সিবিশনত মানে কাপোৰ বিক্ৰী কৰিছো আৰু লগতে আৰ্ট ফেডৰ জৰিয়তে মই দিল্লীৰ প্ৰগতি ময়দান তাতেও মই কাপোৰ মেলাত অংশগ্ৰহণ কৰিছো আৰু গোৱালপাৰা দেৱাদীৰ ফালৰ পৰা মই গোৱাত কাপোৰ বিক্ৰী কৰিছো আৰু এনেকে মই অন্যান্য মানে লগতে খাৰ তো যেহেতু আমাৰ ট্ৰাইবেল সকলৰ নে বিশেষভাৱে আমাৰ খাৰ খোৱা বুলি এটা নাম পৰিছিল তো আছে গতিকে মই খাৰৰ লগত জড়িত মই ইতিয়া লৈকে 24 পিট খাৰ তৈয়াৰ কৰি আহিছো কি আমি গতৰ থ্ৰুইদি খাৰৰ লগতে এই কাপোৰ বনাই আছো বৰ্তমান হয় বিক্ৰী চলি আছে আমি ঘৰতেও বিক্ৰী কৰো আৰু লগতেও আমি দোকানবিলাকত দি দিছো